যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত ডিমো সমষ্টিৰ পঞ্চায়তে পঞ্চায়তে আজি নিৰ্বাচনী প্ৰচাৰ চলাইছে মন্ত্ৰী পীযুষ হাজৰিকাই। তপন গগৈয়ে চলাইছে প্ৰচাৰ আৰু মই ইয়া দেখুৱাইছোঁ শিৱসাগৰৰ আজি এই মুহূৰ্তত বৰ্তমান পলখনিত আছে দিচাংপাৰ পঞ্চায়তত চলাইছে নিৰ্বাচনী প্ৰচাৰ। ইয়া গৌৰৱ গগৈক যাতে বিপুল ভোটত পৰাজিত কৰিব পাৰে সেই উদ্দেশ্যে শিৱসাগৰ ইয়া প্ৰতিটো পঞ্চায়তে পঞ্চায়তে চলাইছে। নগৰ মহল পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী পীযুষ হাজৰিকাই, বেতবাৰী পঞ্চায়তত, লাচিত পঞ্চায়তত চলাইছে আৰু বৰ্তমান মই ভাষ্য ল'ম। এয়া পৰিৱেশ খুব ভাল, চাৰিওফালে মানুহে মানুহ, বিজেপি দলে যথেষ্ট ভোট পাব ডিমৌ সমষ্টিত আৰু তপন গগৈ ডাঙৰীয়া বহু লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিব। মই আকৌ কৈছোঁ তেখেত দ্বিতীয়বাৰৰ কাৰণে সাংসদত প্ৰৱেশ কৰিব আৰু তৃতীয়বাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী, অসমৰ ৰাইজে পাতিব, ভাৰতবৰ্ষৰ ৰাইজে পাতিব। এই ছবিয়ে আমি দেখিবলৈ পাইছোঁ গাঁৱত ৰাইজৰ যি উৎসাহ, হিমন্ত বিশ্ব শৰ্মাক সকলোৱে আশীৰ্বাদ কৰে, প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আশীৰ্বাদ কৰে, তপন গগৈ ডাঙৰীয়াৰ বিজয় সুনিশ্চিত, আমি কেইবা লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিম। আজি পুনৰ ভৰত নৰহে পদত্যাগ কৰিবৰ বাবে কংগ্ৰেছতে এইটো নতুন কথা নহয়, ভৰত নৰহ ডাঙৰীয়াই পদত্যাগ কৰা বা অন্য কোনোবাই পদত্যাগ কৰে এইবিলাক সৰু কথা। কংগ্ৰেছ দলটো আৰু অসমত নাথাকিব, ভাৰতবৰ্ষত কি হয় নাজানো, অসমত নাথাকিবগৈ। হয়তো প্ৰত্যেকগৰাকী ব্যক্তিয়ে এটা সময়ত বিজেপি দলত যোগদান কৰিব। যোগাযোগ চলি আছে নেকি আৰু? বহুতৰ লগত যোগাযোগ চলি আছে, প্ৰত্যেক দিনাই যোগাযোগৰ চলি আছে। এইটো কৰি দিম মই, এতিয়া ইলেকশ্যনৰ সময়ত কৰি দিম। সেইটো কৈছোঁ ডেফিনেটলি মাৰিব, তেওঁ মাতি আনিলে একচুৱেলি গৌৰৱ গগৈ ডাঙৰীয়াক মাতি আনিলে যোৰহাটলৈকে আৰু জবৰদস্তি লুৰিণজ্যোতি গগৈ ডাঙৰীয়াক খেলালে ডিব্ৰুগড়ৰ পৰা আৰু তেখেতে এতিয়া অকল এজন গগৈ হ'বলৈ চেষ্টা কৰিব, বাকী দুয়োজনকে তেওঁ হৰুৱাত একদম যিমান পাৰে লাগিছে। মই মোৰ লগত ব্যক্তিগতভাৱে ভাল, পলিটিকেল সম্পৰ্ক নাই, পাৰ্চনেল ৰিলেশ্যন মোৰ লগত বেয়া নহয়, গতিকে তথাপিতো মই কৈছোঁ পলিটিকেলি কৈছোঁ তেওঁ দুয়োজন গগৈকে লেং মাৰি তেওঁ অকলে গগৈ হ'বলৈকে চেষ্টা চলাব। মই নাজানো শিৱসাগৰ সমষ্টিত আমি মুঠৰ ওপৰত, মই এতিয়াও শিৱসাগৰত কেম্পেইন আমি কৰা নাই, কিন্তু যিটো আমি খবৰ পাওঁ কেম্পেইন ডেফিনেটলি কৰিম, শিৱসাগৰটো আমি লিড কৰিম, শিৱসাগৰ লোকসভা বিধানসভাটোতো আমি লিড কৰিম। কিমান ভোটত আমি 2-2.5 লাখ বুলি ভাবিছোঁ এই মুহূৰ্তত, 2-2.5 লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়া জিকিব বুলি ভাবিছোঁ। আৰু ভূপেন বৰাও মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছিলে যে এটা সময়ত সকলো আহিব, ভূপেন বৰা ডাঙৰীয়ে এটা সময়ত সকলো আহিব। এয়া হৈছে নিৰ্বাচনী প্ৰচাৰত এইধৰণে প্ৰচাৰ চলাই এইধৰণেই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই যে কংগ্ৰেছৰ কেৱল একাংশ বিষয়ববীয়াই নহয় সকলো সদস্য তথা বিষয়ববীয়াই কংগ্ৰেছৰ পৰা পদত্যাগ কৰি কৰাৰ উপৰিও বিজেপিৰ সৈতে যোগাযোগ অব্যাহত ৰখা বুলি মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই।